অমিতাও ইমান ধুনীয়া হ'ব পাৰে শিকি যাম কেনেকৈ বনায় মজা লাগিছে গুড এভৰিৱান ৰাণীটি ভ্লগলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ ফুকেট থাইলেণ্ডৰ পৰা আজি আমাৰ হৈছে ফুকেটত লাষ্ট ডে আৰু আজি লাষ্ট ডে কাৰণে ইয়াৰ নাইট লাইফটো অকণমান কেনেকুৱানো হয় তাকে চাবলৈ যাম আৰু ইয়াৰ ষ্ট্ৰীট ফুডসমূহ অকণমান এক্সপ্ল'ৰ কৰিম চব বলক আপোনালোকে মোৰ লগত আজি যোৱাকালিৰ পৰা আমি ৰিলেক্সিং মনত আছোঁ আমি ৰিলেক্সিং মনত আছোঁ দুইজনে তাৰপিছত গধূলিলৈহে আমাৰ ইয়াৰ যিটো নাইট লাইফ হয় ফুকেটৰ আৰু ইয়াৰ লোকেল যিখিনি ষ্ট্ৰীট আছে সেইখিনি ফুৰাৰ প্লেনিং এটা আছে চাওঁ কি হয়গৈ ৰিজৰ্টখনৰ ভাল পইণ্টটো হৈছে ইয়াত কম দামী ৰুমৰ পৰা একদম দামী ৰুমলৈকে আছে সেইকাৰণে গোটেই বহুত ধুনীয়া লাক্সাৰী ফিল এটা ল'ব পাৰিব যদি মানে ফুকেট আহে তেতিয়া ইয়াত আপোনালোকে থাকিব পাৰিব বহুত ধুনীয়া হয় বহুত ভাল লাগিছে কোনফালে যাবা এতিয়াও ফটো মাৰি আছে গোটেইখিনি প্লান্টছ বহুত ভাল লাগিছে মানে তাৰ এতিয়া লাঞ্চ কৰিব আহিছোঁ ব্ৰেকফাষ্ট কৰিলোঁ আৰু দেখিলা কিবা পৰ্ক ফ্ৰাইড ৰাইচ পৰ্ক ভাল পোৱা মানুহ তাৰপিছত মই দিছোঁ ক্ৰেব টেষ্ট কৰিম আৰু দুইটাৰ পৰা কেনেকুৱা পৰ্কটো কেনেকুৱা বিতুপনৰ এই গোটেইখিনি দেখি ইমানেই ভাল লাগিছে তাৰ এতিয়া কিহত চখ আহিছে তোমাৰ কোৱাচোন এইফালে কেমেৰাটোত চাই কোৱা এইফালে ঐ কিহত চখ আহিছে তোমাৰ এবাৰ গাৰ্ডেনিং কৰিম গাৰ্ডেনিং ইমান ধুনীয়া আৰু আমি এতিয়া গৈ আছোঁ কেবল কাৰ সেইফালে কেবল কাৰ দি পাহাৰৰ ওপৰলৈ যাব পাৰি খাবা নেকি বেকাৰী আইচক্ৰীম খাওঁ মোৰ বহুত পিয়া লাগিছে কিবা এটা খাই লওঁ ড্ৰিংকছ এটা আই ৱান পেচন ফ্ৰুট ৰেপছবেৰী মিক্স এতিয়া বাজিছে 5:17 আৰু আমাৰ ইণ্ডিয়াত বাজি আছে এতিয়া 2:30 একচুৱেলি আইচক্ৰীম নহয় মই আইচক্ৰীম বুলি খাইছিলোঁ আইচক্ৰীম হ'লে মিঠা হ'লে তেনেদৰে চৰবেট যিটো হয় ফ্ৰুটছখিনি ডি ফ্ৰিজ কৰি পিনে যে মিক্সিত গুড়ি কৰি বনাই দিয়ে সেইটো হয় এইটো ট্ৰাই নকৰা নি ৱাও ধুনীয়া কৰি থৈ গ'ল লাঞ্চ কৰি আহি কাপোৰ চেঞ্জ কৰি দিলোঁ কাৰণ পানীত পূৰা তিতি গ'ল মোৰ সেই স্কাৰ্টটো আমি বীচৰ পাৰত ৰেষ্টিং মোডত আছোঁ ফুকেটৰ ফেমাছ বীচ দুখন হৈছে পাটং বীচ আৰু কমলা বীচ এই চাফা হয় অঁ কমলা বীচ চাফা হয় ধুনীয়া হয় আৰু এই গোটেই এলেকাখিনি কমলা বীচৰ আণ্ডাৰতে পৰে অকণমান আগত আছে কমলা বীচটো এইখিনি খালি প্ৰাইভেট হয় আৰু মই কায়াকিং কৰিম ভাবিছিলোঁ কিন্তু ইমানেই বেছি পানীৰ ঢৌ আহিছে একদম ওপৰলৈ এতিয়াতো একদম ওপৰ পালেহি অথনি আমি থাকোঁতে ইমান ওপৰত নাছিলে ন বহুত ওপৰ পালেহি আৰু সাগৰৰ টাইডটো বেছি হাই হৈ যোৱাৰ কাৰণে আমি নন চুইমাৰো হয় লগতে সেইকাৰণে কৰিব নিদিলে আৰু আমি সেইকাৰণে বীচৰ কাষত বহি আছিলোঁ অকণমান টাইডটো কমি যাব তেতিয়া আমি কৰিব যাম কায়াকিং হ'লেও কৰিম বুলি কিন্তু নহ'লেগৈ লাষ্টত বিতুপনে গৈ পুলটোতে সোমাই দিলেগৈ আৰু ময়ো গৈ লাষ্টত পুলটোতে অকণমান জইন কৰিলোঁগৈ ট্ৰেভেল কৰোঁতে আমাৰ কাপোৰবিলাক স্পেচিয়েলি যিবিলাক কটন টাইপৰ কাপোৰ হয় সেইবিলাক অকণমান কুচমুচ খাই যায় যে এতিয়া বিতুপনৰ সেই চাৰ্টটোৱে চল এতিয়া পিন্ধি যাম বুলি উলিয়াই দিছে মোক কিন্তু কুচমুচ খাই অৱস্থা নাই মই মানে এনেকুৱা এটা গাৰ্মেণ্ট ষ্ট্ৰিমাৰ হয় এইটো ষ্ট্ৰী টাইপৰ আগাৰৰ হয় মই এইটো মানে লগত কেৰি কৰোঁ তেতিয়া ষ্ট্ৰী কৰিবলৈ বহুত বেছি ভাল হয় একেবাৰে লাইট হৈ থাকে
আৰু এই গার্মেন ষ্টিমাৰটো ভার্টিকেল হৰাইজেন্টাল দুটা সাইডে ষ্টিমিং কৰিব পাৰি আমাৰ যিকোনো কাপোৰ যিখিনি ৰিংকল পৰি যায় অকণমান ক্রিছ ক্রস পৰি যায় সেই গোটেই ক্রিছ ক্রসখিনি ধুনীয়াকৈ আঁতৰাব পাৰি আৰু ষ্টিমাৰটো পৰ্টেবলো হয় লগতে বডিটো স্টাৰ্ডি হয় আৰু এটা ধুনীয়া স্মার্ট লুকো দিয়ে পাৱাৰ কৰ্ডটো 1.7 মিটাৰ লং হয় সেইকাৰণে গার্মেন্টবোৰো দূৰত অকণমান দূৰত থাকিলেও ইজি হয় ষ্টিম কৰিবলৈ আৰু এই ষ্টিম প্লেটখন চেৰামিক কটেড হোৱাৰ কাৰণে হিটটো ইভেনলি ডিষ্ট্ৰিবিউট হয় আৰু ফাষ্ট হিটিঙো হয় আৰু প্ৰত্যেকবাৰে ভাল ৰিজাল্ট দিয়ে আৰু ইয়াত দুটা ব্ৰাছ আহে এইটো হৈছে লিণ্ট ব্ৰাছ আৰু এইটো হৈছে ফেব্ৰিক ব্ৰাছ আৰু ইয়াৰ লগত আহে 260 ml ডিটেচেবল এটা ডাঙৰ ৱাটাৰ টেংক আৰু এইটো 15 মিনিটলৈকে ধুনীয়াকৈ কণ্টিনিউৱাছলি ষ্টিম কৰিব পাৰি আৰু 40 ছেকেণ্ডতে গৰম হৈ যায় আৰু এতিয়া মই ষ্টিম কৰিবৰ কাৰণে ৱাটাৰ টেংকটোত ফিল্টাৰৰ পানী ব্যৱহাৰ কৰিছোঁ নহ'লে কাপোৰত ৰং লাগি যাব পাৰে আৰু মেক্স লেভেললৈকে পানীখিনি ভৰাই আকৌ ৰিএটেচ কৰি দিছোঁ আৰু ষ্টিম কৰোঁতে হাতত অকণমান গৰম লাগিব পাৰে সেইকাৰণে এনেদৰে হাত মোজা দুখনো আহে এতিয়া ষ্টিমাৰৰ ছুইচটো অন কৰি অকণমান সময় ৰখি দিম আৰু অকণমান সময় ৰখি দিয়াৰ পিছত এতিয়া ছুইচটো অন কৰি দিছোঁ আৰু এইফালে ষ্টিমাৰৰ পৰা ভাপ আহি গৈছে মানে 40 ছেকেণ্ডো নালাগিলে 40 ছেকেণ্ডত গৰম হৈ গৈছে আৰু মই চিম্পল প্লেইন কাপোৰে ষ্টিম কৰিম কাৰণে লিণ্ট ব্ৰাছ এটা লগাই লৈছোঁ আৰু এইটো হৈছে বিতুপনৰ চাৰ্টটো কটনৰ হয় আৰু এইটো আইৰণ কৰিবলৈ 1 মিনিটমান লাগিলে 1 মিনিটত ধুনীয়াকৈ গোটেইখিনি আমি যেনেকৈ ইস্ত্ৰি দি ইস্ত্ৰি কৰিলে যেনেকৈ ধুনীয়া হৈছে সেনেদৰে ধুনীয়া সমান হৈ গৈছে তোৰ এইখিনি চাইড চাওক এইখিনি ধুনীয়াকৈ আইৰণ কৰাৰ নিচিনা হৈ গৈছে পকেটটো খালী মই কৰা নাছিলোঁ ভালকৈ সেইকাৰণে পকেটটো নাই হোৱা বাকী এইখিনি ধুনীয়া হৈছে এতিয়া এইটো চাইড কৰিব আছে আৰু বিতুপনৰ চাৰ্টটো কৰি লৈ মোৰ ড্ৰেছকেইটাও একেবাৰে ষ্টিমাৰটো উলিয়াইছোঁ যেতিয়া কৰি দিছোঁ আৰু ড্ৰেছবিলাক এনেদৰে জাপি আনিলে অকণমান সেই ক্ৰিছ ক্ৰছ ভাঁজ বহি যায় সেই ভাঁজখিনিও ধুনীয়াকৈ নোহোৱা হৈ গৈছে চ' মই একেবাৰে ওচৰৰ পৰা ক্লজাৰ ভিউ এটা দেখুৱাই দিছোঁ আৰু এনেকুৱা হেভি কাপোৰ হৈ যাওক আমাৰ ব্লেজাৰ হওক যিকোনো টাইপৰ কাপোৰ যদি তাত হেভি প্লেটে থাকক হেভি এম্ব্ৰইডাৰী থাকক সেই গোটেই বস্তু খিনি এই গার্মেন্ট ষ্টিমাৰ দি ষ্টিম কৰিব পাৰি ডেস্ক্ৰিপশ্যনত লিংকটো দি দিম যদি কাৰোবাক প্ৰয়োজন হয় এমেজনৰ পৰা লৈছোঁ আৰু ছুইমিং কৰি মেলি এতিয়া আমি টুকটুক ৰাইড কৰিবৰ কাৰণে টুকটুক এখন লৈ মেলি আহিলোঁ পাটং বীচলৈ ইয়াৰ নাইট লাইফটো অকণমান চাবলৈ আৰু পাটং বীচৰ বাংলা ৰোডত আৰু এইখন পাটং বীচখন বহুত ডাঙৰ হয় আৰু ইয়াৰ ষ্ট্ৰীট ফুড ষ্ট্ৰীট সকলোবোৰ টোটেল গোটেই ভাইবখিনি পাৰ্টি হয় আৰু কাপোৰৰ সৰু সৰু দোকান আৰু বেগ সেনেকুৱা বহুত ভৰ্তি হৈ আছিলে আৰু ডিঅৰৰ এইটো একজেক্টলি ডিউপ হয় 2400 baht কৈছিলে মানে 5000-5500 হ'ব কিন্তু ইমান দাম দি পিনে ডুপ্লিকেট বেগটো কিনিও লাভ নাই আৰু ড্ৰেছবোৰ কিন্তু বহুত ধুনীয়া ধুনীয়া ভেৰাইটিজ আছিলে গোটেইখিনি বীচ ৱেৰ আছিলে তাৰে দুটামান পচন্দ হ'ল সেইকেইটা কিনি ল'লোঁ মই আজি অকণমান ওলাই আহিলোঁ ষ্ট্ৰীট শ্বপিং কৰিম বুলি আৰু ইয়াৰ যিটো ষ্ট্ৰীট ফুড আছে সেইখিনি এক্সপ্ল'ৰ কৰিম বুলি প্ৰথমতে আহিয়ে বাংলা ৰোডত সোমাই দিলোঁ পুৰা পাৰ্টিৰ কাৰণে হয় সেই বাংলা ৰোডটো আমাৰ কাৰণে নহয় মানে আমি ইনেও ইনে পাৰ্টি সেইবোৰ ভাল নাপাওঁ আমি ৰিলেক্সকৈ লাহেকৈ থাকি ভাল পাওঁ মানে শান্তি জেগা আচলতে এতিয়া আমি পাটং বীচ সেইফালে আছে পাটং বীচখনৰ অপজিট চাইডে যিখিনি ষ্ট্ৰীট কেফে আছে ষ্ট্ৰীট ফুড আছে সেইখিনি এক্সপ্ল'ৰ কৰি আছোঁ আৰু মই এইখিনি ড্ৰেছ কিনিলোঁ নাজানো কম দামত পালোঁ নে ভাল দামত পাইছোঁ ধুনীয়া হয় ড্ৰেছকেইটা একেই ডিজাইনে হয় আৰু এতিয়া আমি ট্ৰাই কৰি আছোঁ থাইলেণ্ডৰ ফেমাছ পাপায়া চালেড আৰু এই পাপায়া চালেডটো ইয়াৰ অমিতাটো দেখিবলৈ অকণ বেলেগ হয় একদম দীঘলীয়া দীঘলীয়া হয় অমিতাটো আৰু ইমান ধুনীয়াকৈ মানুহজনীয়ে পুৰা স্পীড স্পীড কাটি দিছে মোৰ সেই গোটেই ষ্টাইলটো দেখিয়ে ভাল লাগি গ'ল কিবা এটা আৰু অমিতাখিনি মিহিকৈ কাটি লৈ ইয়াত গাজৰ বিলাহী শ্ৰিম্প অইল আৰু গাৰ্লিক তাৰপিছত আদা জলকীয়া আৰু কিবাকিবি দিছিলে কিবা এটা চচ দিছিলে সেই চচটোৰ নামটো পাহৰি থাকিলোঁ কিন্তু খাবলৈ বহুত টেষ্টি আছিলে গাৰ্লিক এণ্ড দিছ ওৱান যেতিয়া থাইলেণ্ড আহিছোঁ বুলি ক'লোঁ তেতিয়া চবেই ইয়াৰ পাপায়া চালাড মেংগ' ষ্টিক ৰাইচ ট্ৰাই কৰি বুলি কৈছিলে ত' এইকাৰণে অমিতাও ইমান ধুনীয়া হ'ব পাৰে ঘৰত গৈ যে বনাম মই এইটো শিকি যাম তাইৰ পৰা মইতো শিকি যাম কেনেকৈ বনাই মই মজালৈ শিকা বাপৰে বস্তুনে ঘৰৰ অমিতাবোৰ এনেই কোনো হেৰি হৈ যায় ন বিতুপনে অমিতা খাই বেয়া পায় কি ক'ব হা কেনেকুৱা লাগিছে মজা মই অমিতা বৰ এটা ভাল নাপাওঁ কিন্তু ভাল লাগিছে এইটো আৰু ডিফাৰেণ্ট টেষ্টটো মজা বনাই দিছে এইটো চালাদ তুমি বনাবাচোন তাৰপিছত আমি এইফালে আহিলোঁ য'ত ষ্ট্ৰীট ফুডৰ বহুত ডাঙৰকৈ এখন আছিলে ইয়াত অকল ষ্ট্ৰীট ফুডেই আছে আৰু ইয়াত আমি আমি নন ভেজ আজি একো নাই খোৱা কাৰণ খাবলৈ মন নাছিলে সেইকাৰণে অকল এই সৰু সৰু বস্তুবিলাকে ট্ৰাই কৰিছোঁ আৰু এইটো হৈছে কোকোনাট আইচক্ৰীম ইয়াৰ ফেমাছ বহুত বেছি টেষ্টি হয় মাষ্ট হয় থাইলেণ্ড আহিলে কোকোনাট আইচক্ৰীম আৰু এই বানানা পেনকেকটো ট্ৰাই কৰিবই আৰু এইটো বানানা পেনকেক বুলিও কয় বানানা ৰুটি বুলিও কয় মানে আমাৰ যিখন ৰুমালী ৰুটি হয় তাৰ ভিতৰতে মেংগ' বানানা নিউটেলা নিজৰ পচন্দৰ মতে সেইটো বনাই দিয়ে আৰু অকণমান
ক্ৰিস্পিকে বনায় হেতুকে বানানা পেনকেক বুলি বিক্ৰি কৰে আৰু খাবলৈ বহুত টেষ্টি হয় থাইলেণ্ড আহিলে এইকেইটা বস্তু ট্ৰাই কৰিব কেনেকুৱা বানানা মেংগো পেনকেক আৰু এইফালে চি ফুডৰ মেলা লাগি থাকে মাছৰ পৰা ষ্টাৰ্ট কৰি লবষ্টাৰলৈকে যে ছিলেক্ট কৰিলে হ'ল তা নিজে তাৰপিছত বনাই দিয়ে তাৰপৰা আমি এজি নেখাওঁ বুলি একো নেখালোঁ আমি যিকেইটা পপুলাৰ বস্তু হয় সৰু সৰু বস্তু সেইকেইটা খালোঁ তাৰপিছত গুচি আহিলোঁ আহিছোঁ আমাৰ সৰু সৰু বস্তু কেইটামান থাকি আহিলে সেইখিনি ল'বলৈ 7-Eleven ইয়াত হ'ল যিবিলাক বস্তু লাগে চব পোৱা যায় বুলি কোৱাৰ কাৰণে একেখনতে আহি গৈছোঁ এতিয়া চাওঁ কি কি পাওঁ আৰু আমি হোটেল ৰিটাৰ্ণ আহিবলৈ আকৌ টুকটুক এখনে ল'লোঁ টুকটুকখনত প্ৰাইচটো অকণমান বেছি ল'লে কিন্তু দাদাজন বহুত বেছি ভাল আছিলে আৰু ইমান বেছি টুৰিষ্ট ফ্ৰেণ্ডলি হয় গোটেই থাইলেণ্ডৰ মানুহখিনি ইমান ধুনীয়া বিহেভ কৰে আৰু আমি হানিমুনত আহিছোঁ নেকি বুলি ভাবিছে আৰু আমি অঁ বুলি কৈ দিলোঁ এনেই তাৰপিছত দাদাজনে ইমান ধুনীয়াকৈ ৰোমেণ্টিক গান এটা আমাৰ কাৰণে লগাই দিছে কিন্তু কপি আহিবৰ কাৰণে মই একাহকৰ মিউট কৰি দিছোঁ অকণমান শুনাই দিম বাৰু আৰু এই গোটেই টুকটুকৰ ৰাইডটো বহুত বেছি এনজয় কৰিলোঁ বহুত ভাল লাগিলে টুকটুকত আজি ৰাইড কৰি চালোঁ কেনেকুৱা নহয় আমাৰ কেনেকুৱা লাগিলে চিটি লাইফ ইয়াত যিমান শান্তিত আছিলোঁ তাত ভালেই আৰু যিসকলে পাৰ্টি ভাল পায় সেই সেনেকুৱা টাইপত ভাল পাব আমাৰ নিচিনাকৈ শান্তিকৈ আমি মানে লাহেকৈ থাকি ভাল পাওঁ যে সিহঁতৰ সেনেকৈ ভাল লাগে এইটো ভ্লগ ইমানতে সামৰি দিছোঁ চ' আজিলৈ সময় বা আকৌ লগ পাম নেক্সট ভ্লগত বাই বাই